তো এতিয়া ইয়াত ৰখি আছোঁ আমি আৰু ৰাতিপুৱাই কিবা সৰু সুৰাকৈ ব্ৰেকফাষ্ট এটা কৰি লওঁ বুলি ভাবিছোঁ। তো আমি এই আলিৰ ওচৰত সৰু ঘুমটিখনত সোমাই কিবা এটা খাই লওঁ, তাৰপিছত লগ পাইছোঁ আপোনাক ভিডিঅ'টোৰ শেষত। বাই বাই। অ'কে লেডিজ আৰ নাও ভীম কলৰ কহল দিল বগা গালত কলা তিল তুমি বাদু জানানে ও তোমাৰ মোৰে কিমান মিল ভীম কলৰ কহল দিল বগা গালত কলা তিল তুমি বাদু জানানে তোমাৰ মোৰে কিহত মিল মই চাল চকুলৈ তুমি চোৱা মোলৈ মনত পৰিলে কপে নেহিয়া ঐ জান মোৰ জান তোমাক পাহৰি থকাই সঁচাই কিমান টান ভীম কলৰ কল দিল বগা গালত কলা তিল তুমি বাৰু জানানে তোমাৰ মোৰে কিহত মিল। বাস।